নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে ফাইনেল ৰিপৰ্ট ষ্টুডিঅ'ত মই গীতাশ্ৰী এজাক বৰষুণ আৰু এজাক বৰষুণতে বুৰিছে গুৱাহাটী মহানগৰী বৰষুণৰ ফলত ভাঙিল মালিগাঁও চাৰিআলিৰ ৰাজপথ এই মুহূৰ্তত দৃশ্য দেখুৱাবলৈ লৈছোঁ আপোনালোকক এজাক বৰষুণ আৰু মালিগাঁও চাৰিআলিৰ ৰাজপথৰ দৃশ্য চাওক চাৰিআলিৰ ৰাজপথ এয়া ভাঙি যোৱা ৰাজপথৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড এটা গাঁতৰ আৰু সেই গাঁততে লাগি ধৰিল এখন চাৰিচকীয়া বাহন স্থানীয় লোক আৰু যান বাহন আৰক্ষীৰ তৎপৰতাত উদ্ধাৰ কৰা হৈছে বাহনখনৰ লগতে চালকজনক ধাৰাষাৰ বৰষুণৰ ফলত সৃষ্টি হোৱা কৃত্ৰিম বানে মালিগাঁৱত ব্যাপক যানজঁটৰো সৃষ্টি কৰিছে এই মুহূৰ্তত দৃশ্য দেখুৱাইছোঁ কিছু এক্সক্লুচিভ দৃশ্য মালিগাঁও চাৰিআলিৰ দৃশ্য ইয়াৰ ৰাজপথৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড গাঁতৰ এজাক বৰষুণ আৰু সেই এজাক বৰষুণেই যেন যথেষ্ট গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চল বুৰাই পেলাবলৈ বছৰৰ পিছত বছৰ বৰষুণ আহিলেই গুৱাহাটীবাসীৰ চিন্তা হয় বৰষুণ আহিলেই টোপনি নোহোৱা হয় গুৱাহাটী মহানগৰবাসীৰ ক'ত পানী সোমায় কেনেকৈ পানী সোমায় পানী সোমাব নেকি আজি পুনৰবাৰ তেনেকুৱা চিন্তাধাৰাৰ মাজেৰে সময় অতিবাহিত কৰিবলগীয়া হয় এয়া বিগত বৰ্ষসমূহতো এই এটা ডাঙৰ সমস্যা গুৱাহাটী মহানগৰবাসীৰ বাবে আৰু পুনৰ এই সমস্যা দেখা গৈছে মালিগাঁৱৰ দৃশ্য দেখুৱাইছোঁ এয়া এক্সক্লুচিভ কিছু ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে মালিগাঁও চাৰিআলিৰ ৰাজপথ ভাঙি যোৱা ৰাজপথৰ মাজত সৃষ্টি হৈছে এটা গাঁতৰ যি গাঁতত লাগি ধৰিছিল এখন চাৰিচকীয়া বাহন পিছত তৎপৰতাৰে তেওঁক উদ্ধাৰ কৰা হৈছে আৰু ইফালে গুৱাহাটী মহানগৰীত ভয়ংকৰ ভূমিস্খলন ভূমিস্খলনত মৃত্যুক আঁকোৱালি ল'লে এগৰাকী মহিলাই মৃত মহিলাগৰাকীৰ নাম হৈছে প্ৰতিমা বণিক পাণ্ডুৰ ঘৰৰ ওপৰতে খহি পৰিছিল গাৰ্ডৱাল এখন আৰু ভূমিস্খলনত সম্পূৰ্ণৰূপে ধ্বংস হৈছে ঘৰটো ভূমিস্খলনত গুৰুতৰভাৱে আহত হৈছে আন তিনিজনকৈ লোক তেওঁলোকক চিকিৎসাৰ ব্যৱস্থা কৰোৱা হৈছে আহত কেইজন হৈছে ৰাজদীপ বণিক সুজিত বণিক আৰু শৰ্মা বণিক আহত লোকজনক সংকটজনক অৱস্থাত পৰিয়ালবৰ্গই ততাতৈয়াকৈ জি এম চি এইচত ভৰ্তি কৰোৱাই ধাৰাষাৰ বৰষুণৰ ফলত সংঘটিত হয় এনে ভূমিস্খলনৰ ঘটনা চলিত বৰ্ষৰে পৰা চৰকাৰে প্ৰযোজ্য কৰিব জনসংখ্যা নীতি আন এক গুৰুত্বপূৰ্ণ খবৰ আজিৰ দিনটোৰ সকলো চৰকাৰী আঁচনি আৰু সা সুবিধাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই জনসংখ্যা নীতি ছটাৰ অধিক সন্তান থকা লোকে নাপাব কোনো ধৰণৰ চৰকাৰী আঁচনিৰ সুবিধা অহা বছৰৰ এই সংখ্যা হ্ৰাস পাব পাঁচটালৈ পৰ্যায়ক্ৰমে দুটাৰ অধিক সন্তান থকা লোকে নাপাব চৰকাৰী সুবিধা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পাঁচ বছৰীয়া কাৰ্যকালৰ শেষৰ বছৰটো দুটাৰ অধিক সন্তান থকা লোকে নাপাব কোনো চৰকাৰী আঁচনিৰ সুবিধা মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইৰ ক্ষেত্ৰতো চৰকাৰে প্ৰযোজ্য কৰিব এই জনসংখ্যা নীতি পাঁচটাৰ অধিক সন্তান থকা লোকক বঞ্চিত হ'ব পাঁচটাৰ অধিক সন্তান থকা লোক ঋণ মাফৰ ক্ষেত্ৰত এছ টি এছ টি টি গাৰ্ডেনক বাদ দি বাকী মহিলাৰ ক্ষেত্ৰত কিবা এটা পপুলেশ্যন নৰ্মছ খাটিব গাইপতি পাঁচগৰাকী সন্তানো হ'লেও কথা নাই প্ৰথমবাৰটো পাঁচ চাৰি ওপৰত ৰাখিম দুটাত নাহোঁ অলপ ওপৰত ৰাখিম পাঁচ চাৰি কিন্তু লাহে লাহে আমি চৰকাৰী সুবিধাবিলাক কিন্তু দুটা সন্তানলৈকে আমি নমাই আনিম জেনেৰেলি এইটো আপোনালোকে মোৰ এটা এনাউন্সমেণ্ট বুলিয়েই ভাবিব পাৰে যে গ্ৰেজুৱেলি চৰকাৰৰ যিটো বোলে অৰুণোদয় তাত পপুলেশ্যন নৰ্মছ আহিব প্ৰথম হয়তো ছয়টা সন্তান ৰাখিম নেক্সট বছৰ পাঁচটা তাৰ পিছৰ বছৰ চাৰিটা তাৰ পিছৰ বছৰ তিনিটা এনেকৈ কিন্তু এছ টি এছ চি আৰু চাহ বাগিচাত এই নিয়মটো নাহিব অৱশেষত অসমত বাতিল কৰা হ'ল হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা কোভিড পৰিস্থিতিৰ বাবে বাতিল কৰা হৈছে পৰীক্ষা জনতা ভৱনত অনুষ্ঠিত শিক্ষা বিভাগৰ বৈঠকত লোৱা হ'ল এই চূড়ান্ত সিদ্ধান্ত মূল্যাংকনৰ ভিত্তিত পৰীক্ষাৰ্থীক দিয়া হ'ব নম্বৰ পূৰ্বৰ ৰেকৰ্ডৰ ভিত্তিত দিয়া হ'ব নম্বৰ মূল্যাংকন পদ্ধতি নিৰ্ণয় কৰাৰ বাবে গঠন কৰা হ'ব দুখনকৈ কমিটি এখন কমিটি এইচ এছ এল চিৰ বাবে আনখন কমিটি হায়াৰ ছেকেণ্ডেৰীৰ বাবে এইচ এছ এল চি পৰীক্ষা সন্দৰ্ভত গঠন কৰা হ'ব এখন কমিটি ইতিমধ্যে জনালো একেধৰণে এইচ এছৰ ক্ষেত্ৰতো আনখন কমিটিয়ে নিৰূপণ কৰিব সেই ফৰ্মুলা যাৰ ওপৰত ভিত্তি কৰি মূল্যাংকন কৰা হ'ব ছাত্ৰ ছাত্ৰীসকলক কমিটিয়ে এসপ্তাহৰ ভিতৰত নিৰ্ণয় কৰিব এই মূল্যাংকন পদ্ধতি কি হ'ব 31 জুলাইৰ ভিতৰত দিয়া হ'ব ফলাফল আৰু কাইলৈ আনুষ্ঠানিকভাৱে প্ৰকাশ পাব নিৰ্দেশনা জনতা ভৱনত অনুষ্ঠিত বৈঠকত চেপা শিক্ষা সংসদৰ বিষয়ববীয়াৰ লগতে উপস্থিত থাকে আছু এপছু অসম সাহিত্য সভাকে ধৰি কেইবাটাও সংগঠনৰ প্ৰতিনিধি ছাত্ৰ ছাত্ৰীসকলৰ স্বাস্থ্য প্ৰতি দৃষ্টি ৰাখি পেলাই স্বাস্থ্য বিভাগে আমাক যি পৰামৰ্শ আগবঢ়ালে সেই পৰামৰ্শৰ ভিত্তিত পৰীক্ষা বাতিল কৰাৰ সিদ্ধান্ত হৈছে শিক্ষাবৰ্ষ এটা যাতে ক্ষতি নহয় তাৰ প্ৰতি দৃষ্টি ৰাখি
আমি এক বিকল্প পদ্ধতিৰে ফলাফল ঘোষণা কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তাৰ কাৰণে অহা কালিলৈ আমাৰ শিক্ষা বিভাগে দুখন কমিটি গঠন কৰি দিব। এখন কমিটি ক্লাছ টেনৰ কাৰণে অৰ্থাৎ মেট্ৰিকৰ কাৰণে, এখন কমিটি ক্লাছ টুৱেলভৰ কাৰণে অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ফলাফলৰ কাৰণে। আৰু নম্বৰৰ পেটাৰ্ণটো কেনেকৈ হ'ব, আৰু যিটো নিশ্চিতভাৱে এটা পৰ্যায়লৈকে ৰেকৰ্ড বেছড হ'ব লাগিব, গতিকে কেনেধৰণে নম্বৰ দিব, ফলাফল দিব, এইটো ৰূপৰেখা প্ৰস্তুত কৰি দিয়াৰ কাৰণে দুখন কমিটি গঠন হ'ব অহাকালিলৈ। আৰু তেওঁলোকে এসপ্তাহৰ ভিতৰতে প্ৰতিবেদন দিব লাগিব। আৰু আমি 31 জুলাইটো নিৰ্ধাৰণ কৰিছোঁ, 31 জুলাইৰ আগত, পিছত নহয়, আগত যাতে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী দুয়োটা পৰীক্ষাৰ ফলাফল আমি ঘোষণা কৰিম। আৰু পাছ ফেলৰ কথাটোতো নিশ্চিতভাৱে থাকিব, আৰু পজিশ্যনটো নিশ্চিতভাৱে তাৰ লগত থাকিব। কোনোবাই বেছি নম্বৰ পাব, কোনোবাই কম নম্বৰ পাব, মানে ফাৰ্ষ্ট ষ্টেণ্ডো কৰিব, 10 ষ্টেণ্ডো কৰিব, 10টা ষ্টেণ্ড থাকিব, এই কমিটিখনে কমিটিখনে সিদ্ধান্ত দিব। আমি দুখীয়াৰ ঋণ ঘূৰাই দিয়াৰ কথা কৈছিলোঁ, ধনীৰ নহয়। মাইক্ৰ'ফাইনেন্সৰ ঋণ পৰিশোধ কৰাক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা। ঋণ পৰিশোধ কৰাৰ ক্ষেত্ৰত 3টা শিতানৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। কি কি শিতান আছে সেইকেইটা জনাবলৈ লৈছোঁ। প্ৰথমটো শিতান, যিসকল মহিলাই নিয়াৰিকৈ ঋণ পৰিশোধ কৰি আহিছে সেইসকলক বেংক একাউণ্টত নিৰ্দিষ্ট ৰাশিৰ ধন উদগনি হিচাপে দিয়া হ'ব। আনহাতে যিসকলে চৰকাৰ গঠনৰ পাছত ঋণ মাফৰ কথা শুনি ঋণ পৰিশোধ কৰিবলৈ বাদ দিছে সেইসকলক দ্বিতীয় শিতানত ধৰা হ'ব। তেওঁলোকক পৰিশোধ কৰিবলগীয়া ধনখিনি ৰেহাই দিয়াৰ লগতে উদগনি দিয়াৰ কথাও ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আনহাতে যিসকলে চৰকাৰে ঋণ মাফৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰিবই লাগিব বুলি ধৰি লৈছে সেইসকলক সম্পূৰ্ণকৈ ঋণ ৰেহাই দিয়া হ'ব, কিন্তু ভৱিষ্যতে তেওঁলোকে বেংকৰ পৰা ঋণকে ধৰি অন্যান্য সা সুবিধা লাভৰ পৰা বঞ্চিত হ'ব। এইসকলৰ চিভিল স্ক'ৰ নিম্ন হ'ব। যেতিয়া আমি কোনোবা মহিলাক লোন মাফ কৰি দিম, তেতিয়া সেই মহিলাগৰাকীৰ যিটো চিভিল স্ক'ৰ বুলি কয় বেংকৰ লোন লোৱা, NPA হৈ যাব। আৰু চিভিল স্ক'ৰ বেয়া হৈ গ'লে চৰকাৰে লোনটো ঘূৰাই দিলেও তেওঁলোকে ভৱিষ্যতে আৰু বেংকৰ পৰা কোনো লোন ল'ব নোৱাৰে। অৰ্থাৎ এইটো বেংকৰ নিয়ম যে মোৰ যদি মই লোন ঘূৰাই দিয়া নাই, এবাৰ যদি মোৰ নামটো NPA হিচাপে লিষ্টত গুচি গ'ল, তেতিয়া সেই মহিলাগৰাকী বা মহিলাগৰাকীৰ ঘৰখনে ভৱিষ্যতে আৰু লোন ল'ব নোৱাৰে। এজ এ প্ৰম পেয়াৰ, যে আপোনালোকে বেংকৰ লগত ধুনীয়া লেনদেন কৰি ৰাখিছে, কোনো প্ৰব্লেম নাই, গতিকে আপোনালোকক আমি এটা উদগনি দিম। আৰু আমি কি কৰিম, যে আপোনালোকে ধুনীয়াকৈ ঘূৰাই দি আছে, আপোনালোকৰ একাউণ্টত চৰকাৰে এটা উদগনিমূলক পুৰস্কাৰ দিলে যে এইটো আপোনালোকক আমি 25,000, 20,000, 30,000 এটা দিলোঁ, আপোনালোক চলি থাকক। কাৰোবাৰ লোন দিব বাকী আছে 25,000, আমি তেওঁক দি দিলোঁ যে আপোনাক আমি 20,000 টকা দিলোঁ। তেওঁক বেংকৰ একাউণ্টত দিলোঁ, তেওঁ বেংকত দিলেও দিলে, নিদিলেও নাই, ইটিজ আপ টু দেম, কাৰণ তেওঁলোকৰতো বেংকৰ লেনা দেনা ক্লিয়াৰ, গতিকে তেওঁলোকে সেই টকাটো বেলেগ কামতো ব্যৱহাৰ কৰিব পাৰে। সেইটো হ'ল এটা কেটেগৰি। ছেকেণ্ড এটা কেটেগৰিটো হ'ল যে লোন ধুনীয়াকৈ ঘূৰাই দি আছিলে, কিন্তু এইকেইদিন গভৰ্ণমেণ্টখন অহাৰ পিছত মনৰ উৎসাহতে লোনটো ঘূৰাই নিদিয়া হৈ গ'ল। নিদিয়া হোৱাত এইটো কয় অভাৰ ডিউ, নট NPA। ছেকেণ্ড কেটেগৰি ইজ অভাৰ ডিউ। এই অভাৰ ডিউ কেটেগৰীৰ মহিলাসকলে যদি লোন ঘূৰাই দিব বিচাৰে, তেতিয়াহ'লে তেওঁলোকক আমি আকৌ উদগনিও দিম, প্লাছ অভাৰ ডিউ এমাউণ্টটো চৰকাৰে ঘূৰাই দিব, যাতে NPAটো ষ্টেণ্ডাৰ্ড হৈ যায়। আৰু আপোনালোকে ধুনীয়াকৈ কাম কৰি থাকক, কোনো অসুবিধা নাই, সুন্দৰ কৰি চলি থাকক। থাৰ্ড কেটেগৰিটো আহিব যে নহয়, মই আৰু ভৱিষ্যতে বেংকতো লোন ল'ব নোখোজোঁ, মোৰ কোনো ব্যৱসায়ো কৰিব ইচ্ছা নাই, যিহেতু আপুনি ইলেকশ্যনত কৈছিল মোক ৰেহাই দিয়ক বুলি, আমি ৰেহাই দিম তেওঁক। তেওঁ আহি গ'ল ৰেহাই, কিন্তু ৰেহাই যিসকলে ল'ব, সেই ৰেহাই লোৱাসকলে হয়তো ভৱিষ্যতে বেংকৰ পৰা আন ঋণ আদি বেংকে তেওঁলোকক নিদিব, বিকজ দে আৰ অলৰেডি NPA বুলি চিভিলত কেটেগৰাইজেশ্যন হৈ গৈছে। গতিকে ভৱিষ্যতে তেওঁলোকে বেংকত লোন পাই থাকিব নাই পোৱা, সেইটোত আমি চৰকাৰৰ কথা নাই, সেইটো যি নৰ্মছ আছে, বেংকিং নৰ্মছ আছে, নৰ্মছ উইল ফ'ল'
কারণ আপনাদেরও যদি ক্রেডিট কার্ডত টাকা খরচ করে সিভিলত স্কোরটো সুমাই যায় আর সেইমতে ভবিষ্যতের ব্যাংকর লোনের গতিধারাটো নির্ধারিত হয়। এই তিনিওটা কাম করিব যাওঁতে আমার ওয়ান আর টুত আমার একো কন্ডিশন না থাকে। আর থার্ড ক্যাটেগরিটো হল যে নহয় মোক আৰু লোন রেহাই দিম বলে কৈছিল সরকারে রেহাই দিব লাগে, বাইদেউ কেজনী টিভিত আহি আছে নহয় তেওঁলোকক আমি পুরা লোনটো ঘূৰাই দিম। এইটো হল তিনটা ক্যাটেগরি। খালি লোন ঘূৰাই দিওঁতে কোনোবাই যদি কয় সরকারি কর্মচারী ঘৈণীয়েকক ঘূৰাই দিব লাগে, সেইটোতো আৰু মোক কাটিলেও মারিলেও মই নোৱাৰো, সেইটোতো সম্ভৱো নহয়, এইটো উচিতো নহয়। কারোবার ঘৰত যদি বিলাসী গাড়ী এখন আছে তেওঁক মই কিয় লোন ঘূৰাই দিম বাৰু? এটা অপরাধ নহয়, কারণ মোৰ হাততো পকেটত টকা নাই, ময়ো দুখীয়া মানুহৰ পৰা টেক্স কালেক্ট কৰিহে ঘূৰাই দিম। গতিকে আন্ডাৰ দিস গাইডলাইন আজি আমি MFIৰ পৰা এখন চিঠি পাই গলো যে 12,000 কোটি টকা ইজ রিডিউস টু 8,500 ক্রোর্স। গতিকে এতিয়া আমি ভবিষ্যতৰ নেগোসিয়েশ্যনটোত আমি আগুৱাই যাম আৰু মই ভাবোঁ যে অহা দুসপ্তাহৰ ভিতৰতে কেবিনেটত আমি এইটো ক্ষেত্ৰত এটা সিদ্ধান্ত লৈ আমি ৰাইজক ঘূৰাই দিব পাৰিম। আৰু এইখিনি গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আনহাতে ৰাজ্যত সামান্য বৃদ্ধি হৈছে কৰোণাৰ সংক্ৰমণ। শুকুৰবাৰে নতুনকৈ আক্ৰান্ত লোকৰ সংখ্যা 3,706 গৰাকী। ইয়াৰে কামৰূপ মহানগৰত আক্ৰান্ত হৈছে 204 জনকৈ লোক। বিগত 24 ঘণ্টাত কৰোণাই প্ৰাণ ললে 33 জনৰ। ৰাজ্যত আক্ৰান্তৰ হাৰ হৈছে 2.16%। অসমত কৰোণাত আৰোগ্যৰ হাৰ হৈছে 91%। পুনৰ স্বাগতম জনাইছোঁ, ফাইনেল ৰিপৰ্ট আপুনি চাই আছে। কাছাৰত এটি অসহায় শিশুৰ ওপৰত জঁপিয়াই পৰিল উন্মাদ পুৰুষ মহিলাৰ দল এটা। আমি সেই ভিজুৱেলছ আপোনালোকক দেখুৱাম কি ধৰণৰ এটা অৱস্থাৰ সৃষ্টি হৈছিল। শিশুটিক মাৰপিট কৰিলে পুৰুষ মহিলাৰ দলটোৱে। কাছাৰৰ সোনাৰ সোনাবাৰী ঘাটত সংঘটিত হৈছে এই ঘটনাটো। শিশুটিৰ অভিভাৱকৰ গোচৰৰ ভিত্তিত ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে 2 মহিলাসহ 3 গৰাকী লোকক। বিভিন্ন মাধ্যমত ভাইৰেল হৈ পৰিছে শিশুটিক নিৰ্যাতনৰ দৃশ্য। কি ধরনে এটি কণমানি শিশুক এনেকুৱা অত্যাচার চলাব পারে, কিমান পাখান হৃদয়ের হব লাগিব সেই কথা অনুমান করে চাওক। শিশুটিয়ে চিঁয়র বাখর করে আছে, কিন্তু সেই মানুষকেজনে যি মানবরূপী আসলতে মানুষ নামধারী দানব, সেই মানুষকেজনে কি ধরনের অত্যাচার করে আছে সেইখিনি দৃশ্য চাওক। আরক্ষীর দ্বারস্থ হয়েছে অভিভাবক আর হবই লাগে, কিয়নো এই ধরনের ঘটনা এটি শিশুর উপর কাছাৰত এটি অসহায় শিশুৰ ওপৰত জঁপিয়াই পৰিছে উন্মাদ পুৰুষ মহিলাৰ দলটি। শিশুটি মাৰপিট কৰিছে পুৰুষ মহিলাৰ দলটোৱে, আৰু কি ধৰণে মাৰপিট কৰিছে সেয়া চাওক। কাছাৰৰ সোণাইৰ সোণাবাৰী ঘাটত সংঘটিত হৈছে ঘটনাটো। শিশুটিৰ অভিভাৱকৰ গোচৰৰ ভিত্তিত ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে 2 মহিলাসহ 3 গৰাকী লোকক। আৰক্ষীয়ে তৎপৰতাৰে কাম লৈছে, আৰক্ষীয়ে আটক কৰিছে। দিল্লীত বাহৰ পাতিছে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কেন্দ্ৰীয় নেতৃত্বই তাৎক্ষণিকভাৱে দিল্লীলৈ মাতি পঠোৱাৰ পিছতে দিল্লীলৈ ৰাওনা হৈছে সৰ্বানন্দ সোণোৱাল। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী কেনেকৈ ক'ত সংস্থাপন কৰা হ'ব সেইলৈ আলোচনা কৰাৰ বাবে মাতি পঠিওৱা হৈছে, কেন্দ্ৰীয় নেতৃত্বই মাতি পঠিয়াইছে। ৰাজ্যত বিজেপিৰ দ্বিতীয়খন চৰকাৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত দিয়াৰ কথা স্পষ্ট হোৱাৰ পিছতে চৰ্চা চলিছিল আচলতে কি ধৰণে সংস্থাপিত কৰা হ'ব প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক। ৰাজ্যসভাৰ সাংসদৰ পৰা বিধায়ক তথা এতিয়া বিধানসভাৰ অধ্যক্ষ হোৱা বিশ্বজিৎ দৈমাৰীৰ খালী হৈ থকা আসনখনৰ পৰা ৰাজ্যসভাৰ সাংসদ হিচাপে জয়ী কৰাই সৰ্বানন্দ সোণোৱালক স্থান দিব পাৰে সম্প্ৰসাৰণ হ'বলগীয়া কেন্দ্ৰীয় মন্ত্ৰীসভাত। বিজেপি কেন্দ্ৰীয় নেতৃত্ব তথা প্ৰধানমন্ত্ৰী মোদীয়ে এই ধৰণৰ কিবা চিন্তা চৰ্চা চলিছে নেকি? কিন্তু প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল ৰাজ্য এৰি তেওঁ যাব বিচৰা নাই, যি তেওঁ ৰাজ্যৰ উন্নয়নৰ হকে কথাখিনি কৈছিল ৰাজ্য এৰি তেওঁ যাব নিবিচাৰে বুলি কৈছিল। সোণোৱালৰ মতক সন্মান জনাই পুনৰ ৰাজ্যিক বিজেপিৰ সভাপতিৰ পদো হয়তো দিয়া হ'ব পাৰে সৰ্বানন্দ সোণোৱালক। একেদৰে বিজেপিৰ এক ব্যক্তি এক পদ নীতিৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঠাইত নেডাৰ আহ্বায়কৰ পদো দিয়া হ'ব পাৰে সোণোৱালক। সেই সকলো জল্পনা কল্পনাৰ অন্ত পৰিব বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই সিদ্ধান্তৰ কথা অৱগত কৰাৰ পিছতহে।
ইয়াৰে সৈতে সময় হল ফাইনেল ৰিপৰ্টৰ পৰা বিদায় লোৱাৰ। ধন্যবাদ। শুভৰাত্ৰি। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে। ষ্ট্ৰং আৰু বুধিয়ক মাইথান নিৰ্মাণৰ মানদণ্ড।